ছিল গাই উড়ি বলে মন, দুরু দুরু কপি বনে তোমার হি এখন দাড়ি দাড়িরা। ও হিঙ্গরি চাহি আহা, মই কি কিনিলো? ও হিঙ্গরি, হিঙ্গৰিয়ে যে স্কুটাৰখন দেখি বেলেগ একদম ভাল পাব আৰু। তাই হেৰি কৈয়ে থাকে বোলে সেই চাইকেলখনতনো কেনেকৈ বোলে কেৰিয়াৰত উঠি উঠি যাওঁ বোলে, যোনদিনি কিবা এখন ল'বচোন ল'বচোন, তাকে এই ছেকেণ্ড হেণ্ড স্কুটাৰ এখন পাই হেৰি লৈ আহিছে। অঁ আকৌ তুমি যে কৈ থাকা স্কুটাৰ এখন লাগে স্কুটাৰ এখন লাগে, কিবা এখন কিনিব কিবা এখন কিনিব, সেইখাতে কিনি আনিছোঁ। সেই বুলি হিঙৰি এইখন আকৌ ছেকেণ্ড হেণ্ড হে, তুমি আকৌ একদম পুৰা নতুন বুলি ভাবি নল'বা, একেবাৰে নতুন আনিবলৈ মোৰ পইচা নাই, মানে ছেকেণ্ড হেণ্ডখনকে লৈ আহিলোঁ। ইমানখিনি যে মোৰ কাৰণে কৰিছে আপুনি, এ জিন্দগী এক সফৰ হে সুহানা, ইয়াহা কল ক্যা হো কিসনে জানা, বলে বলে উ বলে বলে। মা তইনো কেলে তেনেকে ভাবিছ, মইতো সেই চিঞৰি চুৱে ন, তই শুনিছ বুলিহে এইখন চাই মই আনিলো। মা তই ভুল বুজিছ, ইয়াত হিঙৰি একো দুখ নাই, মইহে তোক চিঞৰিবলৈ পাহৰিলো, মই বোলো হেৰি ইনেও ওলাই আহিবি লাহে ধীৰে, তই শুই আছ নেকি বোলো দুপৰীয়া সময়ত। মা তইনো বাৰু কেলে এনেকুৱা কৰিছ ইমান ভাল দিনটোত, মই সেই বাহন এখন আনিছো ঘৰখনলে, ভালকে সেই ধূপ ধূনা জ্বলাই হেৰি আশীৰ্বাদহে দিব লাগে, তই আকৌ সেই পেচ পাতিছ। আপুনি অ মা উঠ উঠ, মজা লাগিব উঠি। হ'ব দে মই লাহে লাহে চলাম। মোৰ আলু খেতিডৰা বঢ়িয়া হৈছে অ',
চব এডাল ধুনীয়া এনেকৈ লহ পৰকৈ বাঢ়িছে। পিছত আলু খান্দিলে সৰহকৈ ওলালে হৈছে আৰু। হামি জব সে মহাবত হো গই হ্যায় ইয়ে দুনিয়া খুবসুরত হো গই হ্যায়। হামি জব সে মহাবত হো গই হ্যায়। আজি পিছে হামুকিক দেখা নাই, তাই পথাৰৰ ফালে অহা নাই নেকি বাৰু? কালি বোলে হামুকি হেনো দৰা এটাই চাবলৈ আহোঁতে ঠিকছে খেদিলে বোলে। মই ভালেই পাইছোঁ মনে মনে বাৰু, অন্তৰে অন্তৰে যে হামুকিক মই ভাল পাওঁ তাইতো গমেই নাপায়। কিন্তু এটা কথাই ভয় লাগে, দতিয়া যে নামানিব, দতিয়া যে হামুকিক দেখিব নাই, হামুকিক ঘৰখনো ভাল নাপায়। সেই খাতিৰে আজিলৈকে মই নিজৰ মনৰ কথা ব্যক্ত কৰিব পৰা নাই। হামুকিয়েও যে ভালকৈ মোক পাত্তাই নিদিয়ে, তাই যে কৈ থাকে কিবা ঘাট প্ৰতিঘাট পাই থৈ আহিছোঁ বুলি কয়। অতীতৰ কথা পাহৰিব লাগিব, অতীতৰ কথা নাপাহৰিলে কেনেকৈ জীয়াই থাকিম? বাৰু যি কি নহওক, এতিয়া যে সেই কালি দৰাটোক খেদিলে যে উঠাই গেটাত বুলি ক'লে মই বৰ ভাল পাইছোঁ। আকৌ লগ পাম এটা নতুন খান্দা হৈ যায়।